Namaskar, Sunny Technology, YouTube channel, Dokokokolo, Moisani of Naluk, Hokoluka Punarber, Sagatam Zanesu, Dokokol, Azihondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, Sadikiba video to Lopu skip Nokoraki. দৰ্শকসকল এতিয়ালৈকে যদি ভিডিওটো লাইক কৰা নাই প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব আপোনালোকৰ এটাটা লাইকে আমাক ভিডিও বনাবলৈ উৎসাহ জগায় লগতে এতিয়ালৈকে যদি চেনেলটো সাবস্ক্রাইব কৰা নাই তলত থকা যোনটো সাবস্ক্রাইব বাটন আছে তাতে ক্লিক কৰি সাবস্ক্রাইব কৰি সাইডত থকা যোনটো বেল আইকন আছে প্রেছ কৰি অল অপচনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰ সমূহ পাই থাকিবলৈ দৰ্শকসকল আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাহো দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে 1 লাখ চাকৰি নিযুক্তিৰ সন্দৰ্ভত বিত্তমন্ত্ৰী নেতৃত্বত বৈঠক আজি বিত্তমন্ত্ৰী অজন্তা নেওগৰ নেতৃত্বত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠকে লোৱা সিদ্ধান্ত অনুসৰি ৰাজ্যত 1 লাখ নিযুক্তি প্ৰদানৰ সন্দৰ্ভত গঠন কৰি দিয়া কমিটিখনৰ সৈতে দ্বিতীয়খন বিশেষ বৈঠকত মিলিত হয় উক্ত বৈঠকত আগন্তুক দিনত ৰাজ্য চৰকাৰৰ অধীনত হ'বলগীয়া নিযুক্তি সন্দৰ্ভত পদসমূহৰ বাবে প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা নিয়মাৱলী আবেদন পদ্ধতি বাছনি প্ৰক্ৰিয়া তথা সামগ্ৰিকভাৱে সম্পূৰ্ণ নিকা পদ্ধতিৰে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত বিতংভাৱে আলোচনা কৰে লগতে বিত্তমন্ত্ৰীয়ে যিসমূহ বিভাগে এতিয়ালৈকে বিভাগীয় খালিপদ সন্দৰ্ভত প্ৰতিবেদন দাখিল কৰা নাই সেই বিভাগসমূহক অতি শীঘ্ৰে এই বিষয়ে প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশনা দিয়ে ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ দুই বিজেপি নেতাৰ মাজত প্ৰচণ্ড মাৰপিট আঘাতৰ লগতে কাপোৰ ফালি চিৰাচিৰি হৈছে এই মুহূৰ্তত দি আছো দৰ্শকসকলক এটা ডাঙৰ খবৰ দুই বিজেপি নেতাৰ মাজত প্ৰচণ্ড মাৰপিট আঘাতৰ লগতে কাপোৰ ফালি চিৰাচিৰি কৰিলে হোজাইৰ ভালুকমাৰীৰ সংঘটিত হৈছে এই ঘটনা নিশা বিজেপিৰ দুই নেতাৰ মাজত মাৰপিটত লিপ্ত জিলা কিষাণ মৰ্চাৰ উপসভাপতি মানিক গোস্বামী আৰু প্ৰাক্তন জিলা সম্পাদক ৰাজেক চৌবে ভূমি বিবাদ সংক্ৰান্তত ৰাজেক চৌবেৰ বিৰুদ্ধে মানিক গোস্বামীয়ে আৰক্ষীক সাক্ষী দিয়াত মানিক গোস্বামীক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে মাৰপিটত আহত বিজেপিৰ দুই নেতাসহ অন্য কেইবাজনো লোক ঘটনা সংক্ৰান্তত বিজেপিৰ দুই নেতাই পৰস্পৰৰ বিৰুদ্ধে দাখিল কৰিছে গোচৰ লংকা আৰক্ষীয়ে নিশাই দুয়োগৰাকী বিজেপি নেতাক আটক কৰি তদন্ত চলাই আছে ইয়াৰ লগতে দৰ্শকসকল তিন নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ছানী টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে শিশু কিশোৰৰ বাবে ভয়াৱহ পৰিছে কভিডৰ দ্বিতীয় ঢৌ বৰ্তমানলৈকে 28,000 শিশু কিশোৰ আক্ৰান্ত হৈছে কভিড 19ত এই মুহূৰ্তত দি আছোঁ এটা ডাঙৰ খবৰ শিশু কিশোৰৰ বাবে ভয়াৱহ পৰিছে কভিডৰ দ্বিতীয় ঢৌ প্ৰথম ঢৌতকৈ দ্বিতীয় ঢৌত বৃদ্ধি পাইছে শিশু কিশোৰৰ আক্ৰান্তৰ সংখ্যা প্ৰথম ঢৌৰ তুলনাত শিশু কিশোৰৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 12%লৈ বৰ্তমানলৈকে 28,000 শিশু কিশোৰ আক্ৰান্ত কভিড 19ত 10 বছৰৰ পৰা 18 বছৰৰ ভিতৰতেই অধিকাংশ হৈছে আক্ৰান্ত 10 বছৰ অনুৰ্ধৰ আক্ৰান্তৰ সংখ্যা কম হৈছে সকলোসমূহ মেডিকেল কলেজতেই কৰা হৈছে ICU ব্যৱস্থা মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ শিশু কিশোৰৰ বাবে ভয়াৱহ হৈ পৰিছে কভিডৰ দ্বিতীয় ঢৌ প্ৰথম ঢৌতকৈ দ্বিতীয় ঢৌত বৃদ্ধি পাইছে শিশু কিশোৰৰ আক্ৰান্তৰ সংখ্যা প্ৰথম ঢৌৰ তুলনাত শিশু কিশোৰৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 12%লৈ বৰ্তমানলৈকে 28,000 শিশু কিশোৰ আক্ৰান্ত হৈছে কভিড 19ত 10 বছৰ অনুৰ্ধৰ আক্ৰান্তৰ সংখ্যা কম হৈছে এই মুহূৰ্তত দি আছোঁ এটা ডাঙৰ খবৰ সকলোসমূহ মেডিকেল কলেজতেই কৰা হৈছে ICU ব্যৱস্থা এই মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই শিশু কিশোৰৰ বাবে ভয়াৱহ হৈ পৰিছে কভিডৰ দ্বিতীয় ঢৌ প্ৰথম ঢৌতকৈ দ্বিতীয় ঢৌত বৃদ্ধি পাইছে শিশু কিশোৰৰ আক্ৰান্তৰ সংখ্যা প্ৰথম ঢৌৰ তুলনাত শিশু কিশোৰৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 12%লৈ বৰ্তমানলৈকে 28,000 শিশু কিশোৰ আক্ৰান্ত হৈছে কভিড 19ত 10 বছৰৰ পৰা 18 বছৰৰ ভিতৰতেই অধিকাংশ হৈছে আক্ৰান্ত 10 বছৰ অনুৰ্ধৰ আক্ৰান্তৰ সংখ্যা কম হৈছে সকলোসমূহ মেডিকেল কলেজতেই কৰা হৈছে ICU ব্যৱস্থা মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ হঠাৎ বেংকৰ ধন নোহোৱা হৈ গৈছে নেকি চাইবাৰ অপৰাধ ৰোধৰ বাবে অসম আৰক্ষীয়ে মুকলি কৰিছে বিশেষ ফোন নম্বৰ ভুৱা ফোন কল আহিলেই জনক অসম আৰক্ষীৰ বিশেষ নম্বৰত এই মুহূৰ্তত দি আছোঁ এটা ডাঙৰ খবৰ KYCৰ নামত অহা ভুৱা ফোনক লৈ সতৰ্কবাণী অসম আৰক্ষীৰ
KYC নামত অহা ভুয়া ফোন ৰিসিভ নকৰিবলৈ আহ্বান আৰক্ষীৰ। যিকোনো ধৰণৰ সন্দেহজনক এপ ডাউনলোড নকৰিবলৈ আহ্বান জনাইছে আৰক্ষী কৰ্তৃপক্ষই। SMS বা ইমেইলত অহা যিকোনো ধৰণৰ লিংক ক্লিক নকৰিবলৈ সতৰ্কবাণী জাৰি কৰিছে আৰক্ষীৰ প্ৰশাসনে। OTP, বেংক একাউণ্ট নম্বৰ, CVC নম্বৰ শ্বেয়াৰ নকৰিবলৈও আহ্বান জনাইছে আৰক্ষীৰ। সন্দেহজনক ব্যক্তিৰ পৰা ফোন আহিলে হোৱাটছআপ যোগে জনাব পাৰিব আৰক্ষীক। 9132699 75 নম্বৰত যোগাযোগ কৰিব পাৰিব। চাইবাৰ অপৰাধ ৰোধ কৰিবলৈ নতুন পদক্ষেপ লৈছে অসম চৰকাৰে। তাৰ লগতেই বিশেষ হেল্পলাইন নম্বৰ এটাও মুকলি কৰা হৈছে। 155260 বিশেষ হেল্পলাইন নম্বৰ মুকলি কৰিছে অসম চৰকাৰে। বেংকৰ ধন হৰলুকিকে ধৰি চাইবাৰ অপৰাধৰ তথ্যজনক বিশেষ নম্বৰত। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰতে হৈছে এটা ডাঙৰ খবৰ। পুনৰ উদ্বেগজনক হৈ পৰিছে যোৰহাটৰ কোভিড পৰিস্থিতি। জনসাধাৰণ সচেতন নহ'লে সম্পূৰ্ণ লকডাউনৰ দিশে যোৰহাট। শেহতীয়াকৈ যোৰহাটত পুনৰ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ অৰ্থাৎ কোভিড সংক্ৰমণৰ হাৰ, বাঢ়িছে মৃত্যুৰ সংখ্যাও। তাৰ মাজতে জনসাধাৰণক কিছু সকাহ দি আহি আজিৰে পৰা জিলাখনত বলবৎ হৈছে নতুন SOP। কিন্তু সংক্ৰমণৰ হাৰ বৃদ্ধি পাই থাকিলে যোৰহাটতো সম্পূৰ্ণ লকডাউন দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। 28 জুনৰ পৰা যোৰহাটত বলবৎ হৈছে নতুন SOP। সেই অনুসৰি জিলাখনত দুপৰীয়া 1 বজালৈকে দোকান পোহাৰসমূহ তথা চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহ খোলা থাকিব আৰু দিনৰ 2 বজাৰ পৰা পিছদিনা পুৱা 5 বজালৈকে সান্ধ্যআইন বলবৎ হ'ব। যোৰহাট জিলাই সামান্য সকাহ পোৱাৰ কাৰণ হ'ল যে বিগত সপ্তাহটোত ক্ৰমান্বয়ে কমিবলৈ ধৰিছে কোভিডৰ সংক্ৰমণ। সংক্ৰমণৰ হাৰ ধাৰাবাহিকভাৱে কমি আহি যোৱা 23 জুনত যোৰহাটত 2.67% হৈছিল, যদিও 24 জুনৰ পৰা পুনৰ এই হাৰ বাঢ়িবলৈ ধৰে। 24 জুনত যোৰহাটত সংক্ৰমণৰ হাৰ 4.16%, 25 জুনত 3.9%, 26 জুনত 4.7% হোৱাৰ পিছত দেওবাৰে সংক্ৰমণৰ হাৰ হৈ গৈ 8.49%। অৱশ্যে দেওবাৰে মুঠ 1364 লোকৰ কোভিড পৰীক্ষা কৰা হৈছিল আৰু ইয়াৰে 116 লোকৰ শৰীৰত কোভিডৰ সংক্ৰমণ পোৱা গৈছিল। আনহাতে উদ্বেগজনকভাৱে বিগত 4 দিনত যোৰহাটত কোভিডত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 12 জন। যোৰহাটত নতুন SOP বলবৎ কৰি দোকান খোলাৰ সময় 1 ঘণ্টা বৃদ্ধি কৰিলে যদিও কোভিডৰ সংক্ৰমণ নকমিলে সম্পূৰ্ণ লকডাউন ঘোষণা কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। আনহাতে নতুন SOP অনুসৰি যোৰহাটৰ কোনো এক অঞ্চলত বিগত এসপ্তাহত যদিহে কোভিড সংক্ৰমিত লোকৰ সংখ্যা 10 জন পোৱা যায় তেন্তে সেই অঞ্চলটো যোৰহাটৰ জিলা দণ্ডাধীশে স্বাস্থ্য বিভাগৰ সৈতে আলোচনা কৰি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব পাৰিব। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নিউ কোভিড SOP আজিৰে পৰা কাৰ্যকৰী হ'ল কোভিডৰ নতুন SOP। গুৱাহাটীত 4 বজাৰ পৰা সান্ধ্যআইন, আজিৰে পৰা ৰাজ্যত কাৰ্যকৰী হ'ল কোভিডৰ নতুন SOP। এসপ্তাহৰ বাবে বাহাল থাকিব নতুন SOPৰ বিধিসমূহ। শুকুৰবাৰে সংবাদমেল সম্বোধন কৰি এই কথা জনাইছিল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। 4খন জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। বিশ্বনাথ, মৰিগাঁও, গোলাঘাটৰ বোকাখাট মহকুমা আৰু গোৱালপাৰা জিলাত কণ্টেইনমেণ্ট জ'ন। আজিৰে পৰা কামৰূপ মেট্ৰ'ত 4 বজাৰ পৰা সান্ধ্যআইন, বিয়লি 3 বজালৈ খুলিব পাৰিব দোকান পোহাৰসমূহ। বাকী জিলাসমূহ পূৰ্বৰ দৰে থাকিব, আন্তঃজিলা যাতায়াত বন্ধ থাকিব। ৰাজ্যত 247টা কৰোণাৰ হটস্পট চিনাক্ত কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নিৰ্বাচনো গ'ল, মহাজোঁটো গ'ল, অৱশেষত হাগ্ৰামাৰ BPFএ স্পষ্ট কৰিলে স্থিতি। দেওবাৰে মহাজোঁটৰ পৰা BPFক ওলাই আহিবলৈ প্ৰাক্তন মন্ত্ৰী ৰিহণ দৈমাৰীয়ে মুকলিকৈ আহ্বান জনোৱাৰ পিছত সোমবাৰে দলৰ উপসভাপতি প্ৰবীণ বৰুৱাই কৈ দিলে যে এতিয়াৰ মহাজোঁটত BPF থকাটো অপ্ৰাসংগিক। ইয়াৰ বিপৰীতে মহাজোঁটৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই ক'লে এতিয়াও BPFএ মহাজোঁট ত্যাগ কৰাৰ কথা জনোৱা নাই। দেওবাৰে মহাজোঁটৰ পৰা BPFক আঁতৰিবলৈ মুকলিকৈ দাবী জনাইছিল দলটোৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰিহণ দৈমাৰীয়ে। দৈমাৰীয়ে আনকি দিছিল মহাজোঁট নেৰিলে দল ত্যাগৰ হুংকাৰ দিছিল। তাৰ লগতে দৰ্শকসকল, ৰিহণ দৈমাৰীৰ হুংকাৰৰ পিছতে সোমবাৰে দলৰ স্থিতিৰ কথা সদৰি কৰিলে BPFৰ উপসভাপতি প্ৰবীণ বৰুৱে। বৰুৱে ক'লে এতিয়াৰ মহাজোঁটত থকাটো অপ্ৰাসংগিক কথা, বিধানসভাৰ নিৰ্বাচনৰ বাবেহে সোমাইছিলোঁ। মহাজোঁটত এতিয়া নিৰ্বাচন গ'ল আৰু মহাজোঁটত থকাৰ কথাও গ'ল, এইবুলি মন্তব্য কৰিছে। মহাজোঁটৰ পৰা ওলাই যোৱাৰ কথা স্পষ্ট কৰি প্ৰবীণ বৰুৱাই লগতে কয় যে উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব BPFএ, ইয়াৰ বাবে আমাৰ দল সাজু হৈছে বুলি মন্তব্য প্ৰকাশ কৰিছে।
উল্লেখযোগ্য যে সদায় সরকারৰ সৈতে সহাৱস্থান কৰা হাগ্ৰামা মহিলাৰিয়ে শুকুৰবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দলীয় বিধায়ক কেইজনক লগত লৈ সাক্ষাৎ কৰি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলে 25 লাখ টকাৰ বৰঙণি আগবঢ়াইছিল আৰু তেতিয়াৰ পৰাই BPFৰ পতা পৰিৱৰ্তন হোৱা দেখা গৈছে ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ নাইট কাৰ্ফিউ ভায়োলেটেড টিয়কত নৈশ আইন ভংগকাৰীক লক্ষ্য কৰি আৰক্ষীৰ শূন্যলৈ গুলীচালনা এই মুহূৰ্তত দি আছোঁ এটা ডাঙৰ খবৰ এবাৰ নৈশ আইন ভংগকাৰীৰ গাড়ী ধৰিবলৈ আৰক্ষীৰ শূন্যলৈ গুলীচালনা ঘটনাটো সংঘটিত হৈছে টিয়ক আৰক্ষী থানাৰ অন্তৰ্গত কলিয়াপানীৰ সমীপত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত জানিব পৰা মতে AA05A4550 নম্বৰ মাৰুতি গাড়ীখন শিৱসাগৰৰ পৰা যোৰহাট অভিমুখে আহি থকা অৱস্থাত গৰিসাগৰ আৰক্ষীৰ নিয়মীয়তা অচিত ৰখাবলৈ সংকেত দিছিল কিন্তু আৰক্ষীৰ নিৰ্দেশ অমান্য কৰি সেই স্থানৰ পৰা গাড়ীখন তীব্ৰ গতিৰে পলায়ন কৰে এনে কাৰ্যত গৰিসাগৰ আৰক্ষীৰ সন্দেহ হোৱাত তৎক্ষণিকভাৱে টিয়ক আৰক্ষীক জনায় টিয়ক আৰক্ষীয়ে ঘটনাটোত লৈ তৎপৰ হোৱাৰ সময়তে কলিয়াপানীৰ ঘাইপথ সংযোগী আন এটা পথাৰে গাড়ীখন পলাবলৈ লওঁতে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে আৰু তেনে সময়তে গাড়ীখনৰ চকা ফুটি ৰৈ যায় ইতিমধ্যে গাড়ীখন জব্দ কৰাৰ লগতে চালক হাঁহচৰা চাংমাই গাঁৱৰ ধ্ৰুৱজ্যোতি গগৈ নামৰ যুৱকজনক আটক কৰিছে টিয়ক আৰক্ষীয়ে টিয়ক আৰু গৰিসাগৰ আৰক্ষীয়ে গাড়ীখনত তালাচী চলাই কোনো ধৰণৰ সন্দেহজনক সামগ্ৰী লাভ কৰিবলৈ সক্ষম হোৱা নাই ঘটনাটোত লৈ তদন্ত অব্যাহত ৰাখিছে গৰিসাগৰ আৰক্ষীয়ে ইয়াৰ লগতে দৰ্শকসকল 10 নম্বৰ খবৰটি হৈছে ভেকচিনৰ প্ৰজনন ক্ষমতা প্ৰভাৱিত কৰিব পাৰে নেকি গৰ্ভৱতী মহিলা আৰু স্তন্যপ্ৰাণ কৰা মহিলাই ভেকচিন ল'ব পাৰিবনে এই নিউজটো প্ৰকাশ পাইছে News18 Assam নামৰ এটা ৱেব পৰ্টেলৰ পৰা মহামাৰী কৰোণাৰ বিৰুদ্ধে বিশ্বব্যাপী ভেকচিন অভিযান জানুৱাৰী মাহৰ পৰা সমগ্ৰ দেশতে চলি আছে এতিয়ালৈকে 30 কোটিতকৈও অধিক লোকক কৰোণা ভেকচিন দিয়া হৈছে মে' মাহত 18 বছৰ অধিক বয়সৰ লোকসকলকো ভেকচিন দিয়াৰ অনুমতি দিয়া হৈছিল কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে নিৰন্তৰভাৱে লোকসকলক ভেকচিন গ্ৰহণ কৰিবলৈ আহ্বান জনাই আহিছে বিশেষকৈ যুৱকসকলৰ ক্ষেত্ৰত টীকাকৰণ আৰম্ভ হোৱাৰ পিছত একাংশ মহিলাই নহয় পুৰুষৰো ভেকচিন আৰু প্ৰজনন ক্ষমতাৰ বিষয়ে এক ভ্ৰম ধাৰণা আছে যে ভেকচিন গ্ৰহণ কৰিলে তেওঁলোকৰ প্ৰজনন ক্ষমতা প্ৰভাৱিত হ'ব মহিলাসকলৰ প্ৰশ্ন হৈছে যে ভেকচিনৰ পিছত তেওঁলোকে ভৱিষ্যতে গৰ্ভধাৰণ কৰিবলৈ সক্ষম হ'বনে সমস্যাৰ সন্মুখীন হ'ব অৱশ্যে কোভিড ভেকচিন সম্পৰ্কীয় কেইবাটাও স্বাস্থ্যজনিত সমস্যাৰ ওপৰত দিল্লীৰ লেডি হাণ্ড্ৰেডছ মেডিকেল কলেজৰ প্ৰসূতি আৰু স্ত্ৰীৰোগ বিভাগৰ মুৰব্বী ডক্টৰ মঞ্জুপুৰীয়ে এনেধৰণৰ যিকোনো আশংকা ভিত্তিহীন বুলি অভিহিত কৰিছে আৰু মহিলা আৰু পুৰুষৰ মাজত প্ৰজনন ক্ষমতা সম্পৰ্কে বিতং প্ৰশ্নৰ উত্তৰ দিছে প্ৰশ্ন কোভিড ভেকচিনে প্ৰজনন ক্ষমতা প্ৰভাৱিত কৰিব পাৰে নেকি উত্তৰ হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল ভেকচিনটো ভাইৰাছৰ বিৰুদ্ধে ৰোগ প্ৰতিৰোধ প্ৰণালী বিকশিত কৰাৰ বাবে প্ৰস্তুত কৰা হৈছে ই আন কোনো হৰ্মনৰ ওপৰত কোনো প্ৰভাৱ পেলাব নোৱাৰে মহিলাৰ গৰ্ভধাৰণৰ বাবে এষ্ট্ৰোজেন আৰু প্ৰজেষ্টেৰনক কাৰক বুলি গণ্য কৰা হয় আনহাতে পুৰুষৰ টেষ্টোষ্টেৰন হৰ্মনৰ উৰ্বৰতা নিৰ্ধাৰণ কৰে কোনো কোভিড ভেকচিনে হৰ্মনৰ ওপৰত কোনো প্ৰভাৱ নেপেলায় সেয়েহে ভেকচিন গ্ৰহণ কৰাৰ পিছত সন্তানহীনতা বা নিম্ন উৰ্বৰতাৰ দীৰ্ঘম্যাদী পৰিমাণৰ সম্ভাৱনা প্ৰায় নগণ্য সকলো ভেকচিনৰ কাৰ্যকৰিতা আৰু মানদণ্ড পৰীক্ষা কৰিবলৈ প্ৰথমে পশুৰ ওপৰত ভেকচিনটো পৰীক্ষা কৰা হয় ভেকচিনৰ সভ্যতাৰ সকলো মানদণ্ডৰ ওপৰত কোভিড ভেকচিন পৰীক্ষা কৰা হৈছে এইটো সুৰক্ষিত তাৰ লগতে প্ৰশ্ন হৈছে আৰু এটা প্ৰশ্ন উত্থাপন হৈছে গৰ্ভনিৰোধক ব্যৱস্থা গ্ৰহণ কৰোঁতেও আপুনি কোভিড ভেকচিন গ্ৰহণ কৰিব পাৰিবনে ইয়াৰ কোনো বেয়া প্ৰভাৱ পৰিব নেকি উত্তৰ হৈছে কিছুমান গৰ্ভনিৰোধকৰ বিকল্পত ষ্টৰিত থাকে বেছিভাগ দম্পতীয়ে ভয় কৰে যে যদি তেওঁলোকে পৰিয়াল পৰিকল্পনাৰ বাবে গৰ্ভনিৰোধক বড়ি ব্যৱহাৰ কৰি আছে তেন্তে তেওঁলোকে এই মুহূৰ্তত কোভিড ভেকচিন গ্ৰহণ কৰা উচিত নহয় কিছুমান দেশত কোভিড ভেকচিন গ্ৰহণ কৰাৰ পিছত তেজ গোট মৰা ঘটনা ঘটিছে যি ভেকচিনৰ পিছত শৰীৰত প্ৰেৰিত ৰোগ প্ৰতিৰোধৰ সৈতে সম্পৰ্কিত কিন্তু ভাৰতীয় লোকসকলৰ তেজ গোট মৰাৰ সংখ্যা অতি কম সেয়েহে পৰিয়াল পৰিকল্পনাৰ সৈতেও কোভিড ভেকচিন গ্ৰহণ কৰিব পাৰি
তাৰ পিছতে পাছৰটো প্ৰশ্ন উত্থাপন হৈছে ঋতুস্ৰাৱ বা ঋতুস্ৰাৱৰ সময়ত মহিলাসকলে ভেকচিন গ্ৰহণ কৰা উচিত নহয় নেকি উত্তৰ হৈছে বেছিভাগ লোকে কৈছে যে মহিলাসকলে ঋতুস্ৰাৱৰ 3 বা 4 দিনৰ বাবে কোভিড ভেকচিন গ্ৰহণ কৰিব নালাগে কিয়নো মহিলাসকলৰ বৰ্তমান শৰীৰত কিছু হৰমনৰ পৰিৱৰ্তন আছে কিন্তু ঋতুস্ৰাৱতো ভেকচিন গ্ৰহণ কৰিব পাৰি মন কৰিবলগীয়া যে ভেকচিনে হৰমনৰ পৰিৱৰ্তন প্ৰভাৱিত নকৰে মহিলাসকলে যিকোনো পৰিস্থিতিত ভেকচিন গ্ৰহণ কৰিব পাৰে হয় পুষ্টিৰ যত্ন লওক আৰু টীকাকৰণ কৰাৰ দিনা প্ৰয়োজনীয় পানী খাওক তাৰ পাছৰ প্ৰশ্ন উত্থাপন হৈছে গৰ্ভৱতী মহিলা আৰু স্তন্যপান কৰাই থকা মহিলাসকলেও ভেকচিন গ্ৰহণ কৰিব পাৰিবনে উত্তৰ হৈছে যিহেতু ভাৰতত মুকলি কৰা কোনো ভেকচিনে গৰ্ভৱতী মহিলাৰ ওপৰত পৰীক্ষাৰ ফলাফল প্ৰদান কৰা নাই স্বাস্থ্য বিশেষজ্ঞসকলে নিশ্চিত নহয় যে ভেকচিনে গৰ্ভৱতী মহিলা বা গৰ্ভজাত শিশুক কেনেদৰে প্ৰভাৱিত কৰিব কিন্তু স্তন্যপান কৰাই থকা মহিলাসকলে ভেকচিন গ্ৰহণ কৰিব পাৰে ই তেওঁলোকৰ কোনো ধৰণে ক্ষতি নকৰে যদি টীকাকৰণৰ পিছত মৃত্যু জ্বৰ হয় তেনে ক্ষেত্ৰত কেঁচুৱাটোক স্তন্যপান নকৰিব আৰু শেহতীয়া প্ৰশ্নটো উত্থাপন হৈছে PCOD পলিষ্টেটিক অভাৰিয়ান চিণ্ড্ৰোম বা UTI মূত্ৰনলীৰ সংক্ৰমণৰ ক্ষেত্ৰতো মহিলাসকলে ভেকচিন গ্ৰহণ কৰিব পাৰিবনে উত্তৰটো হৈছে বৰ্তমানে দেখা পোৱা হোৱা নাই যে ভেকচিনটোৰ এনে কোনো পৰিস্থিতিত পাছকীয়া হ'ব সতৰ্কতা হিচাপে কোৱা হয় যে যদি অতীতত কোনোবাই তেজ পাতল কৰাৰ ঔষধ গ্ৰহণ কৰিছে আপুনি ভেকচিন গ্ৰহণ কৰাৰ আগতে এবাৰ আপোনাৰ চিকিৎসকৰ সৈতে যোগাযোগ কৰিব লাগিব PCOD বা CUTI ভেকচিনৰ পাছক্ৰিয়া দেখা পোৱা নাই দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় আই অসম জয় হিন্দ বন্দে মাতৰম